ভিডিওলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি এটা নতুন চাটনি ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ আজি ৰেচিপিটো ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ খবৰ ভালনে? মই নিবেদিতাই, মোৰ চেনেল নিবেদিতা কিটচেন এণ্ড ব্লগৰ এটা অন্য এটা ভিডিঅ'লৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি এটা নতুন চাটনি ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ আজি ৰেচিপিটো চাই ভাল পাব আৰু শেষলৈকে চাব, ৰেচিপিটো সম্পূৰ্ণৰূপে চাব। ফ্ৰেণ্ডছ, বলকচোন নতুন ৰেচিপি আলু দি বনাম মই এটা সুন্দৰ চাটনি, খাবলৈ বহুত সোৱাদ হয়। যিসকল নতুন বন্ধুবৰ্গই মোৰ চেনেলটো চাই আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। তে বলক বেছি দেৰি নকৰি মোৰ কিটচেনত আজি মই চাটনি ৰেচিপিটো আৰম্ভ কৰিম। আলু চাটনি বনাবৰ কাৰণে মই সৰু মিডিয়াম চাইজৰ আলু এটা এনেকৈ টুকুৰা টুকুৰাকৈ ধুনীয়াকৈ কাটি লৈছোঁ আৰু অলপমান মচুৰ দালি লৈছোঁ। মই দালিখিনি দুঘণ্টামান তিয়াই থৈছিলোঁ। তিয়াই পেলাই একদম হাতেৰে মোহাৰি মোহাৰি যিটো বগা পানী ওলায়, বগা পানীটো দি উলিয়াই মই ধুনীয়াকৈ ধুই পখালি চাফা কৰি লৈছোঁ আৰু অলপমান মান ধনিয়া লৈছোঁ। মান ধনিয়াখিনি মই সৰু সৰুকৈ টুকুৰা টুকুৰাকৈ কাটি লৈছোঁ আৰু এইখিনি হৈছে নৰসিংহ পাত। নৰসিংহ পাতখিনি ধুই থোৱাৰ কাৰণে এনেকুৱা হৈ গৈছে। আৰু দুটা বিলাহী লৈছোঁ আৰু কেইখিলামান ভেবেলিলতা পাত লৈছোঁ আৰু পাঁচটা জলকীয়া লৈছোঁ আৰু এইফালে কেইফুটামান নহৰু লৈছোঁ। জলকীয়াৰ পৰিমাণটো আপোনালোকে কম বেছিও কৰিব পাৰে নিজৰ সোৱাদ অনুযায়ী। এতিয়া মই এই বিলাহীকেইটা মই ধুনীয়াকৈ গেছত পুৰি লওঁ। বিলাহী দুটা মই এনেকৈ এডাল ষ্টিকত ভৰাই মই গেছত পুৰি লৈছোঁ। যদি কেঁচা বিলাহী হয় তেতিয়াহ'লে পুৰিব নালাগে, কাৰণ মোৰ ওচৰত কেঁচা বিলাহী নাই, সেইকাৰণে মই পকা বিলাহীকে এনেকৈ পুৰি লৈছোঁ। বিলাহীকেইটা পুৰা হৈ গৈছে আৰু মই ইয়াৰ যিটো পুৰা বাকলিটো মই আঁতৰাই দিছোঁ। এনেকৈ পুৰা বাকলিটো আঁতৰাই দিছোঁ। এতিয়া মই এটা মিক্সি ঝাৰ ল'ম। মই এটা মিক্সি ঝাৰ লৈছোঁ। ঝাৰটোত প্ৰথমে মই দালিখিনি দি দিম। ইয়াৰ পিছত মই আলুখিনি দিম আৰু যিখিনি বিলাহী পুৰি থৈছিলোঁ মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, মই বিলাহীখিনি দি দিম। তাৰপিছত মই মান ধনিয়াখিনি দিম। এনেকৈ এটা এটাকৈ মই গোটেই বস্তুখিনি দি দিম। জলকীয়াও দিছোঁ, এইখিনি নৰসিংহ পাত দিছোঁ আৰু নহৰু কেইফুটামান দি দিছোঁ। গোটেই বস্তুখিনি দিয়াৰ পিছত মই মিক্সিৰ ঢাকনাখন মাৰি মই এতিয়া মিক্সিত দি দিম। এইখিনি চাটনি হৈ গৈছে, ধুনীয়া চাটনি, একদম কি ধুনীয়া গোন্ধ ওলাইছে, একদম জিভাৰ পানী পৰি যোৱা চাটনি হৈছে। আৰু এইখিনি মই এতিয়া বেলেগ এটা বাউলত মই ধুনীয়াকৈ বাকি দিম। এতিয়া ইয়াত মই অলপমান চেনি দিম। যদি আপোনালোকৰ ওচৰত গুৰ মিঠৈ আছে গুৰ মিঠৈ দিব পাৰে। মই ইয়াত অলপমান চেনি দিছোঁ, অলপমান কুলা নিমখ দিছোঁ আৰু চাটনিখিনি পিছতে নহয় এক্সট্ৰা পানী নিদিব, কাৰণ বিলাহীত পানী থাকে যে সেইটো কাৰণে। আৰু যদি এক্সট্ৰাকৈ পানী দিয়ে নহয় তেতিয়া চাটনিখিনি বেছি পনীয়া হৈ যাব। আৰু অলপমান মই ইয়াত নেমু ৰস দিছোঁ। এইখিনি ধুনীয়াকৈ ৰেডি হৈ গৈছে। কি ধুনীয়া চাটনি হৈছে, জ্বলা, মিঠা, টেঙা, খাবলৈ ইমান সোৱাদ হৈছে নহয়, মানে আৰু ইমান ধুনীয়া গোন্ধ এটা আহিছে। আপোনালোকে একদম স্পেচিয়েল দালি বনাই লওক, নিৰামিষ ভাতত আলু পিটিকা লওক আৰু এনেকুৱা চাটনি ধুনীয়াকৈ লৈ পেলাই খাওক, পেট ভৰাই ভাত। হেই ফ্ৰেণ্ডছ, এয়া মোৰ আলু চাটনি ৰেডি হৈ গৈছে। দেখিছে ইমান ধুনীয়া হৈছে, একদম টেঙা, মিঠা, জ্বলা, মানে ইমান সোৱাদ হৈছে নহয়। আপোনালোকে ঘৰত এবাৰ বনাই খাবচোন, বহুত সোৱাদ হৈছে। আৰু নিৰামিষ ভাতৰ লগত যে এই চাটনিটো খাই বহুত ভাল লাগে। তে ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আজি যদি এই চাটনি ৰেচিপিটো চাই আপোনালোকে ভাল পাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল নতুন বন্ধুবৰ্গৰে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকেও প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তে আজিলৈ আহিছোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। তে আকৌ এটা নতুন ৰেচিপিৰ ভিডিঅ' লৈ আহিম। তে আজিলৈ আহিছোঁ।